নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে, ময়ো ভালে আছোঁ। আৰু নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি ভিডিঅ'টো লৈ আহিছোঁ চাদৰত পতিটো কেনেকৈ লগাওঁ। আৰু সেই পতিটো মই বহুত ধুনীয়াকৈ সহজকৈ লগাওঁ, আপোনালোকেও মানে আপোনালোকলৈ সুবিধা হ'ব বুলি আচলতে ভিডিঅ'টো দিছোঁ। আৰু মই কেনেকৈ লগাওঁ সেইটো মানে আৰু দেখাইছোঁ আপোনালোকক, আৰু আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। আৰু এপিনে দেখিছে চাদৰৰ পতিকেইটা মই প্ৰথমতে কাটি ল'বলৈ লৈছোঁ। এইখন হৈছে চাদৰখন, চাদৰৰ আগতে পতিকেইটা আছে, সেই পতিকেইটা কাটি ল'বলৈ লৈছোঁ। পতি থাকে ছটা, আৰু এটা ছাইডত তিনিটা তিনিটাকৈ পতি লাগে, এটা ছাইডত তিনিটা, ইটো ছাইডত তিনিটা, ছটা পতি শেষ হৈ যাব। আৰু কেতিয়াবা পতিবিলাক দীঘলো থাকে, পতিবিলাক চুটিও থাকে, সেইকাৰণে চাই ল'ব লাগে। আৰু এতিয়া মই ধুনীয়াকৈ পতিখিনি কাটি লওঁ। ধুনীয়াকৈ এতিয়া আগতে কাটি লৈছোঁ, লগতে সকলোকে মাঘৰ বিহু বহুত বেছি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপোনালোক সকলো ভালে কুশলে থাকক আৰু ধুনীয়াকৈ বিহু উদযাপন কৰক। আৰু এইপিনে পতিখিনি মোৰ কাটি হৈ গ'ল। সকলোৱে চাগে বিহু পিঠা পনাত ব্যস্ত হৈ আছে, মই পিছে আজিৰ পৰা ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁহে। আৰু এইপিনে চাওকচোন, মই প্ৰথমতে চাদৰৰ আগটো মুকুতাই লৈ চিলাই ল'ম, কাৰণ চাদৰৰ আগটো চিলাই ল'লেহে পতিটো লগোৱাটো ধুনীয়া হয়। আৰু চাদৰ আগটো এনেকৈ ধুনীয়াকৈ মুকুতাই লৈ পেলাই চিলাই লৈছোঁ। আপোনালোকেও প্ৰথমতে চাদৰৰ আগটো চিলাই ল'ব, তাৰপাছতহে পতিটো লগাব। ধুনীয়াকৈ এয়া দেখিছেনে, মই ধুনীয়াকৈ চিলাই ল'লোঁ চাদৰৰ আগটো, আৰু ইটো আকৌ চিলাই ল'লোঁ ধুনীয়াকৈ। ভিডিঅ'টো আচলতে কৰোঁতেনে কেতিয়াবাতে কৰিলোঁ, ইমানেই ব্যস্ত যে মই ভিডিঅ' আপোনালোকক দিব পৰা নাই, সেইকাৰণে বেয়া নাপাব। আৰু ভাল ভাল ভিডিঅ' লৈ আহিম। চাদৰ মেখেলাও বনাই আছোঁ, তাৰ ভিডিঅ' দিম। শাৰীও বনাই আছোঁ, তাৰ ভিডিঅ' দিম আপোনালোকক। আৰু এতিয়া পতিখিনি জইন কৰিবলৈ লৈছোঁ। পতিখিনি জইন কৰোঁতে এটা কথা মন কৰিব, এই যে গ'ল্ডেন কালাৰটো আছে সেইটো কপিনে গ'ল্ডেন কালাৰটো থাকিব লাগিব, তেতিয়াহে পতিখিনি মিলি যাব জইন কৰোঁতে। আৰু উল্টা ছাইডত জইন কৰিছোঁ, আপোনালোকে দেখিছে, উল্টা ছাইডটো জইন কৰিব লাগিব, ভাল ছাইডটো ভিতৰলৈ দি পেলাই। আৰু তেনেকৈ মই তিনিটা তিনিটা পতি একেলগতে জইন কৰি ল'ম, তিনিটা তিনিটাকৈ জইন কৰি ল'ব লাগিব, কাৰণ এটা ছাইডত তিনিটা পতি লাগে আৰু ইটো ছাইডতো তিনিটা পতিয়ে লাগে, মানে টোটেল ছটা পতি লাগে। আৰু পতিটো লগাওঁতে এটা লক্ষ্য কৰিব, মই একদম কাষৰিটো পৰাই পতিটো লগাইছোঁ, আৰু আগটো মুকুতাই লৈ ধুনীয়াকৈ ছাইডকেইটা মুকুতাই লৈ একদম কিনাৰে কিনাৰে ক'তো অকণো মানে ওলাই নোযোৱাকৈ ধুনীয়াকৈ চিলাই গৈছোঁ। লগাবলৈ খুব সহজ, বেছি টান নহয়, আপোনালোকে লগাব পাৰিব সকলোৱে। আৰু এইপিনে চাওকচোন, এইখন কাপোৰখন বাঢ়ি গ'ল দেখিছেনে, সেই কাপোৰখন এতিয়া এআঙুলমান বহাই মুকুতাবৰ কাৰণে ধুনীয়াকৈ মই কাটি দিছোঁ। কাটি দি ধুনীয়াকৈ আগটো মুকুতাই দিব লাগিব, মুকুতাই দি পেলাই সেইডোখৰ যিডোখৰলৈকে মানে ইটো আগত চিলাইছোঁ সেইডোখৰলৈকে চিলাব লাগিব। মানে কি হয়, এফালে দীঘল বেছিকৈ চিলোৱা, এফালে কমকৈ চিলোৱা হ'লে দেখিবলৈ বেয়া হ'ব নহয় জানো, সমানেই চিলালে ভাল হ'ব। আৰু মই এই একেবাৰে লাষ্টৰ কাষৰিটো মূৰতে লগাই দিছোঁ। আৰু এতিয়া এইফালৰ পৰা চিলাই আহিম আকৌ ধুনীয়াকৈ মুড়িটো মাৰি, মানে যিপিনে চিলাইছিলোঁ প্ৰথমতে তাৰ একেবাৰে চিলনি ওচৰৰ পৰাই আকৌ চিলাই ভিতৰৰ ছাইডটো চিলাম। এইটো হৈছে কিনাৰৰ ছাইডটো, তাৰপিছত এইপিনে চাদৰখনৰ ভিতৰৰ ছাইডটোলৈ চিলাব লাগিব। আপোনালোকে মোৰ ভিডিঅ'বিলাকত ইমান বেছি মৰম দিছে, আপোনালোক সকলোকে বহুত বেছি ধন্যবাদ থাকিল। আৰু ভিডিঅ'টো পাৰে যদি আপোনালোকে প্ৰফাইলত শ্বেয়াৰ কৰি থ'ব, আপোনালোকৰো সুবিধা হ'ব চাগে। আৰু আপোনালোকৰ কমেণ্ট আৰু ভিউজৰ ওপৰত নিৰ্ভৰ কৰিয়ে মানে কি হয় ভিডিঅ' দিবলৈ উৎসাহ পাওঁ আচলতে। আৰু ভিডিঅ'বিলাক শ্বেয়াৰো কৰিছে বহুতে, সকলোকে বহুত বেছি ধন্যবাদ, এনেকৈ মৰম দি যাব। আৰু ময়ো চেষ্টা কৰিম আপোনালোকক মোৰ ভিডিঅ'ৰ দ্বাৰা কিবা এটা নহয় কিবা এটা দিবৰ কাৰণে। আৰু যিমানখিনি জানো বা যিমানখিনি শিকি আছোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ। আৰু এইপিনে চাদৰৰ পতিটো লগাই সম্পূৰ্ণ হৈ গ'ল দেখিছে, আৰু ধুনীয়াকৈ বেজীটো দাঙি হেৰিটো দাঙি লৈছোঁ, দাঁতযোৰ দাঙি লৈ পেলাই এই আগটো মুখখনিখন বন্ধ কৰি দিছোঁ, আৰু কমপ্লিট হৈ গ'ল চাদৰৰ পতি লগাই। ইমান সহজকৈ মই লগালোঁ দেখিছেনে, লগাবলৈ একেবাৰে মানে টান নহয় আচলতে, কিন্তু চাদৰৰ পতিটো লগাওঁতে এটা কথা মন কৰিব, চাদৰৰ পতিটোত লগাওঁতে টানি টানি নাযাব, লাহে লাহে জেগাত থৈ থৈহে চিলালেই পতিটো কোচ নাখায়। আৰু এইপিনে চাওকচোন মোৰ কমপ্লিট হৈ গ'ল পতিটো লগাই, কিমান ধুনীয়াকৈ হৈছে দেখিছেনে, ক'তো কোচ খোৱা নাই। মুঠতে কাপোৰ চিলালে কেতিয়াও টানিব নালাগে, টানি টানি